In a tragic incident, four teenage students were swept away in Kundil River in Satya in eastern Assam's Tinsukia district on Wednesday late afternoon. According to sources, the incident took place at Paklam village after the students, all 15 years of age, went to bath in the river after their classes. The dead bodies of two students, identified as one Amrit Chetri and Baskar Bhattaria, have been fished out by the villagers. The bodies of the two other students, identified as one Vivek Chetri and Ram Chetri, are still missing. The say disaster response force is searching for the missing students. A classmate said six of their friends decided to eat something and arranged for light refreshments and went to Kundil River. A friend told them that he will go for a bath at Kundil River. Two of them did not go for a bath. Four of them went for a bath and did not return. He further said that they have informed their parents and they informed the people, after which a search operation was launched. The villagers fished out two bodies from the river. কেইটামান বজাত গৈছিলোঁ ছজন গৈছিলোঁ ৰূপেশ ৰূপেশ মই আৰু ভাস্কৰ বিবেক ৰাম আৰু অমৃত আমিকেইটা গৈছিলোঁ তাৰপিছত তালৈ গ'লো হাঁ এই ঘৰৰ পৰা মানে সিহঁতি আমি মই গম পোৱা নাছিলোঁ সিহঁতি খাব বুলি তাত সিহঁতি তাৰপিছত আহি কিনে ক'লে মই পাৰ্টি খাওঁ বুলি ব'লা বুলি ক'লে এনেই কালিয়ে প্লেন বনাই থৈছিলে গৈ স্প্ৰাইট ল'লে আৰু মিক্সাৰ চিক্সাৰ এইবিলাক ল'লে লৈ মেলি আমি এইপিনি খাওঁ বুলি কৈছিলোঁ ইয়াৰ ওচৰতে খালী জেগা আছিলে যে এইটো কাটে খাওঁ বুলি কৈছিলোঁ আমি তাৰপিছত সিহঁতি ক'লে নাই সেইটো জেগালৈ অকণমান দূৰলৈ যাওঁ বুলি ক'লে চবেই সেইটো স্প্ৰাইট ল'লে স্প্ৰাইট ল'লে আৰু খালে এনেকৈ চবে খালে আৰু কথা পাতিলোঁ অকণতে তে সিহঁতি ক'লে মোৰ মোৰ আমাৰ গৰুচি বৈ গা ধোঁৱে বুলি ক'লে মানে মই ক'লোঁ আমি দুজনে মানে এই ৰূপেশ আৰু মই আমি ক ক'লোঁ নালাগে এতিয়া নুধোঁ বুলি ক'লোঁ হা তাৰপিছত ঘৰতে ধুইগৈ বুলি এনেকৈ কৈছিলোঁ তাৰপিছত সিহঁতি ক'লে নাই ইয়াতে ধুওঁ একো নহয় বৈ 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 বুলি ক'লে আমি দুজন নগ'লোঁ কিন্তু সিহঁতিকেইটাই গ'ল সিহঁতি ক'লে ঠিকেই সেনেকৈ গা ধুই আছিলে ইমান সোত চোট এইবিলাকো নাছিলে তাতে গা ধুই আছিলে আমি তে আমন লাগি কিনে আমি গ'লোঁ মধুৰিআম খাবলৈ তাত মধুৰিআমৰ গছ আছিলে তালৈ গৈ মধুৰিআম খা খাই কিনে আহিছোঁ সিহঁতক দেখি তাৰপিছত চাওঁতে সিহঁতক দেখি নাপালোঁ তেওঁ অকণতে বহিলোঁ সিহঁতে ক'ৰবাত গৈছে পাই বুলি ভাবি কিনে তাত অকণতে বহিলোঁ বহাৰ পিছত অকণতে বহিলোঁ নাই সিহঁত নাহিলে তাৰপিছত আমাৰ অকণি ভয় ভয় লাগিলে তেতিয়া গৈ সিহঁতক বিচাৰিলোঁগৈ সিহঁতক বিচাৰিলোঁ নাই বিচাৰি নাপালোঁ তাৰপিছত ভয় ভয় লাগি আছিলে কি কৰোঁ কি নকৰোঁ লাগিছিলে গৈ কিনে কাপোৰখিনি গোটালোঁ গোটাই কিনে সিহঁতক কাপোৰখিনি সিহঁতক চাইকেলৰ ওচৰত থৈ দিলোঁগৈ চাইকেলৰ ওচৰত থৈ মেলি আকৌ সিহঁতক ভয়ো লাগি আছিলে লোকক ক'বলৈ আকৌ সিহঁতি আমাকে দুখিব কিবা সেনেকুৱা ভয় লাগি থাকে ন সেই ভয় লাগি আছিলে ভয় লাগি আছিলে তেতিয়া মানে ক'বলৈ বৰ সাহস নাছিলে আৰু তাই বিচাৰিলোঁ বিচাৰিলোঁ ইপিনে সিপিনি বিচাৰিলোঁ চাৰিটামান বাজিছিলে পাই বহুত মানে এনেকৈ খাই মেলি কিবাকিবি কৰি গা ধুই মেলি বিচাৰ মানে তাৰপিছত লাষ্টৰ উপায় নাপাই কিনে গৈ কিনে মই ঘৰত ক'লোঁগৈ মাক ক'লোঁগৈ তাৰপিছত মায়ে ফোন কৰি দিলে যাক তাক ফোন কৰি কিনে আহি কিনে বিচাৰিছিলে এতিয়া